নমস্কার সিটি18ৰ হৈতে ষ্টুডিঅ'ত মই প্ৰিয়ংকা নতুন দিল্লীত গভীৰ শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰা হৈছে ভাৰতৰ প্ৰথমগৰাকী সেনা প্ৰধান জেনেৰেল বিপিন ৰাৱতৰ লগতে আনসকল শ্বহীদ সেনা বিষয়াক তামিলনাডুত হেলিকপ্টাৰ দুৰ্ঘটনাত কৰুণ মৃত্যুক আকোৱালি লোৱা বিপিন ৰাৱতৰ নশ্বৰ দেহত পুষ্পাঞ্জলিৰে শ্ৰদ্ধা জ্ঞাপন কৰিছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী প্ৰতিৰক্ষা মন্ত্ৰী গৃহমন্ত্ৰীৰ লগতে সেনা মুৰব্বীসকলে শ্ৰদ্ধাঞ্জলি জ্ঞাপন অনুষ্ঠানত উপস্থিত আছে প্ৰতিৰক্ষা আৰু গৃহ দপ্তৰৰ শীৰ্ষ আমোলা বিষয়াসকলো বিষয়া পুৱাৰে পৰা ৰাজহুৱা শ্ৰদ্ধাঞ্জলিৰ বাবে ৰখা হয় জেনেৰেল বিপিন ৰাৱতৰ পুষ্পসজ্জিত কফিন পুৱাৰে পৰা সেনা জোৱানৰ লগতে অজস্ৰ লোকে শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰে বিপিন ৰাৱতক শ্ৰদ্ধাঞ্জলি অনুষ্ঠানৰ পিছতে শ্ৰদ্ধাঞ্জলি অনুষ্ঠানৰ পিছতে ৰাষ্ট্ৰীয় মৰ্যাদাৰে অন্ত্যেষ্টিক্ৰিয়া সম্পন্ন কৰে সেনা প্ৰধানগৰাকীৰ নশ্বৰতে ৰাৱতৰ লগতে তেওঁৰ পত্নী মধুলিকা ৰাৱতলৈ গভীৰ শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰে উচ্চপদস্থ বিষয়াসকলে দিল্লীত জেনেৰেল বিপিন ৰাৱতৰ শিক্ষিত সম্পন্ন হৈছে শ্ৰদ্ধাঞ্জলি অনুষ্ঠানত ভাগ লয় বিষয়া মুৰব্বীসকলে বীৰ যোদ্ধা শেষ শ্ৰদ্ধা কৰে প্ৰতিৰক্ষা আৰু গৃহমন্ত্ৰীৰ লগতে উপস্থিত থাকে নৰেন্দ্ৰ মোদী অস্ত্ৰ নয়নেৰে এনেকুৱা বিদায় দিছে বিপিন ৰাৱতক শ্ৰদ্ধাঞ্জলি জনাইছে প্ৰধানমন্ত্ৰীয়ে বীৰ যোদ্ধাক এনেকৈ শেষ শ্ৰদ্ধা জনায় প্ৰধানমন্ত্ৰীৰ লগতে মুৰব্বীসকলে এনেকৈ শ্ৰদ্ধাঞ্জলি অনুষ্ঠান অনুষ্ঠিত কৰে সকলোৱে জ্ঞাপন কৰে অশ্বৰিত নয়নেৰে বিদায় দিয়ে বিপিন ৰাৱতক এনেকৈ শ্ৰদ্ধাঞ্জলি অনুষ্ঠান অনুষ্ঠিত হৈছে দিল্লীত পোনপটীয়া সম্প্ৰচাৰ আপোনালোকে দেখি আছে দিল্লীত জেনেৰেল বিপিন ৰাৱতৰ শেষকৃতা সম্পন্ন হৈছে গৃহ দপ্তৰৰ শীৰ্ষ আমোলা বিষয়াসকলো উপস্থিত থাকে পুৱাৰে পৰা ৰাজহুৱা শ্ৰদ্ধাঞ্জলিৰ বাবে ৰখা হয় জেনেৰেল বিপিন ৰাৱতৰ পুষ্পসজ্জিত কফিন আৰু পুৱাৰে পৰা সেনা জোৱানৰ লগতে অজস্ৰ লোকে শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰে বিপিন ৰাৱতক
পঞ্চমত বিলীন হয়েছে বিভিন্ন ধরনের অস্ত্রতে আর সামরিক পর্যায়ে এনেকয় শ্রদ্ধাঞ্জলি জ্ঞাপন করে প্রধানমন্ত্রীর লগতে বিভিন্ন বিষয়ের মন্ত্রী সকলেও শিক্ষিত অনুষ্ঠানত উপস্থিত থাকে রাষ্ট্রপতি আর প্রধানমন্ত্রী মোদী প্রয়াত সেনা প্রধানজনকে শ্রদ্ধাঞ্জলি জ্ঞাপন করে প্রতিরক্ষা আর গৃহমন্ত্রীও আৰু এনেদৰে অষ্টভিত্ত নয়নেৰে তেওঁৰ দুগৰাকী কন্যায়ো বিদায় দিয়ে বিভিন্ন অৰ্থক এই দৃশ্য আপোনালোকে দেখিছে তেওঁৰ কন্যা দুগৰাকী এনেদৰে শ্ৰদ্ধাঞ্জলি অনুষ্ঠানত ভাগ লৈছে আৰু সকলোৱে বিদায় নষ্টদেহক এনেদৰে শ্ৰদ্ধাঞ্জলি জনাইছে দিল্লীত সম্পন্ন হৈছে জেনেৰেল বিপিন ৰাৱতৰ শেষকৃত্য আৰু শ্ৰদ্ধাঞ্জলি অনুষ্ঠানত ভাগ লোৱা দৃশ্য আপোনালোকে দেখিছে পোনপটীয়াকৈ টেলিভিশ্যন স্ক্ৰীণত প্ৰত্যক্ষ কৰিছে সেই দৃশ্য জেনেৰেল বিপিন ৰাৱতক বিদায় দিছে শেষকৃত্য দৃশ্য পোনপটীয়াকৈ দেখিবলৈ পাইছে টেলিভিশ্যন স্ক্ৰীণত বিভিন্নজনে শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিছে বিভিন্ন লোকে সকলো লোকে অশ্বহীত নয়নেৰে বিদায় দিছে সকলো শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিছে জেনেৰেল বিপিন ৰাৱতৰ নশ্বৰদেহক এইদৰে সম্পন্ন হৈছে শ্ৰদ্ধাঞ্জলি অনুষ্ঠান দেশবিভাগকে শ্ৰদ্ধাঞ্জলি জনাইছে মধুলিকা ৰাৱত কা পাৰ্থিৱ শৰীৰ যে অগ্নিক সমৰ্পিত কৰি দিয়া গিয়া নতুন দিল্লীত গভীৰ শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰা হৈছে ভাৰতৰ প্ৰথমগৰাকী সেনা প্ৰধান জেনেৰেল বিপিন ৰাৱতৰ লগতে আনসকল শ্বহীদ সেনা বিষয়াক তামিলনাডুত হেলিকপ্টাৰ দুৰ্ঘটনাত কৰুণ মৃত্যুক আঁকোৱালি লোৱা বিপিন ৰাৱতৰ নশ্বৰ দেহত পুষ্পাঞ্জলিৰে শ্ৰদ্ধা জ্ঞাপন কৰিছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী প্ৰতিৰক্ষা মন্ত্ৰী গৃহমন্ত্ৰীৰ লগতে বিভিন্ন বিষয়া মুৰব্বীসকলে সেনাৰ মুৰব্বীসকল উপস্থিত থাকে শ্ৰদ্ধাঞ্জলি অনুষ্ঠানত শ্ৰদ্ধাঞ্জলি জ্ঞাপন অনুষ্ঠানত উপস্থিত থাকে প্ৰতিৰক্ষা আৰু গৃহ দপ্তৰৰ শীৰ্ষ আমোলা বিষয়াসকলো পুৱাৰে পৰা ৰাজহুৱা শ্ৰদ্ধাঞ্জলিৰ বাবে ৰখা হয় জেনেৰেল বিপিন ৰাৱতৰ পুষ্পসজ্জিত কফিন আৰু পুৱাৰে পৰা সেনা জোৱানৰ লগতে অজস্ৰ লোকে শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰে বিপিন ৰাৱতক জেনেৰেল বিপিন ৰাৱত দেশ কে প্ৰথম চীফ অফ ডিফেন্স ষ্টাফ और उनकी पत्नी मधुलिका रावत का अंतिम संस्कार किया गया है जनरल बिपिन रावत দেশৰ প্ৰথমগৰাকী সেনাপ্ৰধানক হেৰুৱাই মেমৰাণ হৈ পৰিছে সমগ্ৰ দেশবাসী শেষকৃতৰ পূৰ্বে জেনেৰেল ৰাৱতৰ নশ্বৰ দেহ লৈ উলিয়ালে বিশাল সমদল ৰাজপথত পুষ্প বৃষ্টিৰে বীৰ যোদ্ধাগৰাকীক শেষ শ্ৰদ্ধাঞ্জলি জনালে অজস্ৰজনে
আজি সমগ্র দেশবাসীয়ে অন্তিম শ্রদ্ধাঞ্জলি জনালে দেশের প্রতিরক্ষা মুরব্বী জেনারেল বিপিন রাওয়াত। শেষ যাত্রাত শোকস্তব্ধ হয়ে পড়ল সমগ্র দেশ। বৃহস্পতিবারে নিশা তামিলনাড়ুর পৰা দিল্লীলৈ অনার পিছতে পালম বিমানবন্দরত শ্রদ্ধাঞ্জলি জনায় প্রধানমন্ত্রী নরেন্দ্র মোদিয়ে। CDS জেনারেল বিপিন রাওয়াত, তেওঁর পত্নী মধুলিকা রাওয়াত, ব্রিগেডিয়ার লক্ষ্মীন্দর সিং লিদ্দারকে ধরে নিহত 13 জনলৈ অন্তিম শ্রদ্ধা জনালে প্রধানমন্ত্রী। প্রতিরক্ষা মন্ত্রী রাজনাথ সিং, রাষ্ট্রীয় নিরাপত্তা উপদেষ্টা অজিত ডোভাল, সেনাপ্রধান MM নারাওনে, নৌসেনা প্রধান এডমিরেল আর হরিকুমার আর এয়ার চিফ মার্শাল বিবেক রাম চৌধুরীও দিল্লীত আটাইকেইজনলৈ অন্তিম শ্রদ্ধাঞ্জলি জনায়। শুকুরবারে জেনারেল বিপিন রাওয়াতলৈ অন্তিম শ্রদ্ধাঞ্জলি জ্ঞাপন করে দেশের গৃহমন্ত্রী অমিত শাহে। কংগ্রেসের উপসভাপতি রাহুল গান্ধীয়েও বিপিন রাওয়াত তথা পত্নী মধুলিকা রাওয়াতলৈ শেষ শ্রদ্ধাঞ্জলি জ্ঞাপন করে। দিল্লীর মুখ্যমন্ত্রী অরবিন্দ কেজরিওয়াল, বিজেপির সভাপতি জেপি নাড্ডা আর আন কেবাগাকিও নেতা, উচ্চ পদস্থ বিষয়া তথা আত্মীয় শ্রদ্ধাঞ্জলি জানালে CDS বিপিন রাওয়াত আর পত্নী মধুলিকা রাওয়াত। দুই কন্যা কৃতিকা আর তারিণীয়েও পিতৃ মাতৃক শেষ শ্রদ্ধাঞ্জলি জানায়। কেবল ভারতরে নহয়, বিদেশরও বহু নেতায় শ্রদ্ধাঞ্জলি জানালে দেশের প্রথমগী CDS। ফ্রান্স ইসরায়েলের রাষ্ট্রদূতর কেবাখনো দেশের সেনা বিষয়ায় CDS বিপিন রাওয়াতলৈ শেষ শ্রদ্ধাঞ্জলি জানায়। বুধবারের অভিশপ্ত হেলিকপ্টার দুর্ঘটনাত বিপিন রাওয়াতর নিহত হয়েছিল আন 11 সেনা। নিহত হয়েছিল বিপিন রাওয়াতর পত্নী মধুলিকা রাওয়াতও। আজি অশ্রুসিক্ত নয়নে দেশবাসী বিদায় দিলে বীর সৈনিকসকলক। এবার কলেজিয়া ছাত্রক বাইক দিব মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মায়। মরিগাঁও কলেজত শিক্ষার্থীর হর্ষোল্লাসের মাজত এই কথা ঘোষণা করে মুখ্যমন্ত্রীগুলো। মঞ্চের পর ছাত্র ছাত্রীসকলের বাইক আর স্কুটির কথা কই রগর করলে মুখ্যমন্ত্রী। উল্লেখ যে আজি মুখ্যমন্ত্রীগুলো মরিগাঁও কলেজত উদ্বোধন করে একটা নতুন প্রেক্ষাগৃহ। আচ্ছা, বুলেট কইলে ছোৱালীবিলাকে স্কুটি পাবনে নাই? স্কুটির দাম কিমান আর বুলেটের দাম কিমান? স্কুটির দামত কি পায়? পালসার পায়? পালসার দাম কিমান? 50,000। চিন্তা করে আছো কলেজের অহা যা করবর কারণে অকনমান হলেও লড়া ছোৱালীবিলাক পকেট খরচ এটা দিয়া কথা, ধুবুরীত নিশা আরক্ষীর ডাবল এনকাউন্টার। গরু চোরাং সরবরাহ করবলে গিয়ে আরক্ষীর জালত পড়ল দুই সরবরাহকারী। নাওরে গরু আর মোহ লৈ ভারত বাংলাদেশ সীমান্তর দিকে গিয়ে থাকা অবস্থাতে আরক্ষীয় গুলিবিদ্ধ করে দুই সরবরাহকারীক। একে নিশায় ধুবুরী আরক্ষীর জালত পড়ল ড্রাগস সরবরাহকারীও। গরু সরবরাহকারীরবুরত গুলিয়ালে আরক্ষী। ধুবুরীত গুলিবিদ্ধ দুই চোরাং গরু সরবরাহকারী। গরু সরবরাহ করবলে গিয়ে বৃহস্পতিবারে নিশা আরক্ষীর সন্মুখীন পড়ল দুই গরু সরবরাহকারী। কোনোবা নাওত গরু লৈ বাংলাদেশ সীমান্তর দিকে গিয়ে থাকা অবস্থাতেই
ব্ৰহ্মপুত্ৰৰ বুকুত আৰক্ষীয়ে গুলিয়াই আহত কৰে গৰু সৰবৰাহকাৰীকেইটাক। ধুবুৰী গোৱালপাৰা আৰু দক্ষিণ শালপৰা সীমান্তৰ চালবান্দাৰ চৰাঞ্চলত নিশা ধুবুৰী আৰক্ষীয়ে চলোৱা অভিযানত ৰণত পৰিল এই দুই গৰু সৰবৰাহকাৰী। আৰক্ষীক দেখি পলায়নৰ চেষ্টা কৰা দুই সৰবৰাহকাৰীক গুলিয়াই আহত কৰে। এখন নাৱৰ লগতে দহটাকৈ গৰু ম'হ জব্দ কৰে। এই ঘটনাত চোৰাং গৰু সৰবৰাহকাৰী ৰফিক চান আৰু ফকীৰ চান গুলিবিদ্ধ হৈছে। ধুবুৰী অসামৰিক চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে দুয়োটা সৰবৰাহকাৰীক। ধুবুৰী আৰক্ষীৰ ধাৰাবাহিক অভিযান অব্যাহত আছে চোৰাং গৰু সৰবৰাহকাৰীৰ বিৰুদ্ধে। তো আমাৰ এম্বুছ পাৰ্টি নে উসক ৰোকনে কে লিয়ে বোলা লেকিন ও বোট ৰোকা নহি আৰু স্পীড চে জানে লগা তো হমনে উসক চেস কিয়া। চেস কৰকে জব উনকো পতা চলা হমকো বোট কো পকড়েংগে তো উন্হনে হামারে বোট কো ধাক্কা দেনা চালু কর দিয়া। হামারা বোট ভি ড্যামেজ হো গয়া পুলিশ কা। তো হমনে হামারে প্রপার্টি কো সেভ করনে কে লিয়ে আর হামারি জান বাঁচানে কে লিয়ে কন্ট্রোল ফায়ারিং কিয়া। টোটাল 13 রাউন্ড ফায়ার হুয়ে। তো রাত কো কুছ লোক ইনজোর হোনে কা খবর আয়া হমকো, কিউকি ও জো বোট থা বোট ছোড় কে ও লোক জো আসপাস ওয়ালা চার উসমে ও জাম্প কর গয়ে লোক ইনজোর হোনে কে অবস্থা মে। আর রাত কো সুবহে জো ওহা ঘটনা হুয়া উস টাইম পে ফগ ভি থা আর ইতনা ক্লিয়ার ভিজিবিলিটি নি থা ওহা পে। ইফালে একে নিশাই ধুবুৰী আৰক্ষীয়ে ড্ৰাগছৰ বিৰুদ্ধে অভিযান চলাই সফলতা অৰ্জন কৰে। ধুবুৰী চহৰৰ মাজমজিয়াৰ বিদ্যাপাৰা 2 নং ৱাৰ্ডৰ পৰা জাকিৰ আলম নামৰ লোকজনৰ বাসগৃহৰ পৰা বৃহৎ পৰিমাণৰ নিচাজাতীয় দ্ৰব্য জব্দ কৰে। নিচাজাতীয় দ্ৰব্যৰ সৈতে আটক কৰে এজন লোকক। জাকিৰ আলম হুছেইন নামৰ ড্ৰাগছ ব্যৱসায়ীটোৱে দীৰ্ঘদিনৰ পৰা চুবুৰীয়া ৰাজ্য পশ্চিমবংগৰ পৰা নিচাজাতীয় দ্ৰব্য ক্ৰয় কৰি আনি চহৰখনৰ বিভিন্ন প্ৰান্তত ব্যৱসায় চলাই আহিছিল। শেহতীয়াকৈ ধুবুৰী আৰক্ষীয়ে ড্ৰাগছ আৰু চোৰাং সৰবৰাহকাৰীৰ বিৰুদ্ধে চলোৱা অভিযানত জালত পৰিছে কেইবাটাও দুষ্ট চক্ৰ। ধুবুৰীৰ পৰা জ্যোতিষ্ময় চক্ৰৱৰ্তীৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। অৱশেষত এ পি এছ চিৰ পৰা আঁতৰিল 300 নম্বৰৰ অসমীয়া ভাষাৰ লেংগুৱেজ পেপাৰ। 2022 চনৰ জানুৱাৰীত হ'বলগীয়া এ পি এছ চিৰ মূল পৰীক্ষাত পৰীক্ষাৰ্থীসকলে দিব নালাগে অসমীয়া ভাষাৰ লেংগুৱেজ কোৱালিফাইং পেপাৰৰ পৰীক্ষা। অসমীয়াৰ লগতে বড়ো বঙালীটো দিব নালাগে পৰীক্ষা। এ পি এছ চিৰ আগৰ নিয়ম সলনি কৰি 2019 চনৰ মুঠ 6খন জিলাৰ পৰীক্ষাৰ্থীৰ বাবে ব্যৱস্থা কৰা হৈছিল 300 নম্বৰৰ বিশেষ লেংগুৱেজ পেপাৰৰ। উল্লেখ্য যে লেংগুৱেজ পেপাৰত উত্তীৰ্ণ নহ'লে এ পি এছ চি পৰীক্ষাৰ্থীয়ে অনুত্তীৰ্ণ হৈছিল পৰীক্ষাৰ্থীসকলে। আৰু লেংগুৱেজৰ পেপাৰখনক লৈ গুৱাহাটী উচ্চ ন্যায়ালয়ত গোচৰ তৰিছিল একাংশ পৰীক্ষাৰ্থীয়ে। 24 নৱেম্বৰত বঙাইগাঁও কেবিনেটত হিমন্ত বিশ্ব শৰ্মা চৰকাৰে এই পেপাৰখনক লৈ গ্ৰহণ কৰিছিল সিদ্ধান্ত। ফেব্ৰুৱাৰীত গোচৰটোৰ পুনৰ শুনানি হ'ব উচ্চ ন্যায়ালয়ত। সমগ্ৰ বিশ্বতে এতিয়া সন্ত্ৰাসৰ কাৰণ হৈ পৰিছে কৰোণাৰ নতুন ভেৰিয়েণ্ট অমিক্ৰন। দ্ৰুত সংক্ৰমণক অমিক্ৰনৰ ভয়াৱহতাৰ প্ৰতি লক্ষ্য ৰাখি 31 জানুৱাৰীলৈ বাতিল কৰা হৈছে আন্তঃৰাষ্ট্ৰীয় বিমান সেৱা, কিয়নো ভাৰততো ক্ৰমাৎ বৃদ্ধি পাবলৈ ধৰিছে অমিক্ৰন সংক্ৰমিত লোকৰ সংখ্যা। বিশ্বত কৰোণাৰ নতুন ভেৰিয়েণ্টৰ ত্ৰাস, অমিক্ৰনক লৈ শংকিত বিশ্ববাসী। দেশত আন্তঃৰাষ্ট্ৰীয় বিমান সেৱা বাতিল, আকৌ সলনি কৰিব নেকি জনজীৱন? ডেল্টা আৰু ডেল্টা প্লাছৰ পিছত এইবাৰ কৰোণাৰ নতুন ভেৰিয়েণ্ট অমিক্ৰনে হাহাকাৰ লগাইছে বিশ্বত। নতুনকৈ কৰোণাক্ৰান্তৰ দেহত অমিক্ৰন ভেৰিয়েণ্ট ধৰা পৰাৰ পিছতে শংকিত হৈ পৰিছে বিশ্ববাসী। কেইবাখনো দেশত ভয়াৱহ ৰূপত বৃদ্ধি পাব ধৰিছে অমিক্ৰন আক্ৰান্তৰ সংখ্যা। ভাৰততো অমিক্ৰনৰ সংক্ৰমণ বৃদ্ধি পোৱাৰ লগে লগে অধিক তৎপৰ হৈছে কেন্দ্ৰীয় চৰকাৰ। পুনৰবাৰ আন্তঃৰাষ্ট্ৰীয় বিমান সেৱাত নিষেধাজ্ঞা জাৰি কৰিলে কেন্দ্ৰই। 31 জানুৱাৰীলৈ দেশত বাতিল কৰা হৈছে সকলো আন্তঃৰাষ্ট্ৰীয় বিমান সেৱা। বিদেশ ফেৰত কেইবাজনো লোকৰ দেহত অমিক্ৰনৰ ভেৰিয়েণ্ট ধৰা পৰাৰ পিছতে এই কঠোৰ সিদ্ধান্ত গ্ৰহণ কৰে কেন্দ্ৰীয় চৰকাৰে। ডিৰেক্টৰেট জেনেৰেল অফ চিভিল এভিয়েশ্যনে ইতিমধ্যে জাৰি কৰিছে আন্তঃৰাষ্ট্ৰীয় বিমান সেৱা বাতিলৰ জাননী। উল্লেখ্য যে DGCAয়ে পূৰ্বে চলিত মাহৰ 15 ডিচেম্বৰৰ পৰা আন্তঃৰাষ্ট্ৰীয় বিমান সেৱা পুনৰ মুকলি কৰাৰ সিদ্ধান্ত লৈছিল, কিন্তু কৰোণাৰ নতুন ভেৰিয়েণ্টৰ ভয়াৱহতাৰ প্ৰতি লক্ষ্য ৰাখি পুনৰ বাতিল কৰা হৈছে আন্তঃৰাষ্ট্ৰীয় বিমান সেৱা, কিয়নো বিদেশত প্ৰথমে ধৰা পৰিছিল কৰোণাৰ নতুন ভেৰিয়েণ্ট অমিক্ৰনৰ অৱস্থিতি, যি কৰোণাৰ পূৰ্বৰ ভেৰিয়েণ্টতকৈ অধিক সংক্ৰামক। ইপিনে অমিক্ৰন ভাৰত আহি পোৱাৰ পিছতে শংকিত হৈ পৰিছে সমগ্ৰ দেশবাসী। সকলোৰে মনত এতিয়া এটাই চিন্তা, কৰোণাই পুনৰ স্তব্ধ কৰি তুলিব নেকি সাধাৰণ জনজীৱন?
পুনৰ ঘূৰি আহিব নেকি? লকডাউন সদৃশ পৰিৱেশ, তাকে লৈ এতিয়া প্ৰশ্ন উত্থাপন হৈছে দেশবাসীৰ মনত। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। এক ব্ৰেকিং নিউজ, বকত বন কৰ্মী গুলি নিহত হৈছে দুবছৰীয়া এগৰাকী শিশু। গুলিবিদ্ধ হৈছে দুবছৰীয়া কন্যা শিশুৰ মাতৃও। হাতী খেদিবলৈ বন কৰ্মীয়ে চলাইছিল গুলি আৰু বন কৰ্মী গুলিত নিহত হৈছে শিশুটি আৰ বি দৈমাৰী। বন কৰ্মীৰ গুলিত আহত হৈছে মাতৃ মালবিকা দৈমাৰীও। গুলিবিদ্ধ মালবিকা দৈমাৰীক জি এম চি এইচলৈ প্ৰেৰণ কৰা হৈছে। বকুৰ চেখাদাৰীত ভয়ংকৰ ঘটনাটো সংঘটিত হৈছে আৰু ঘটনাক লৈ উত্তপ্ত হৈ পৰিছে বকুৰ চেখাদাৰী অঞ্চল। বন বিভাগৰ বিৰুদ্ধে উত্তেজিত হৈ পৰিছে স্থানীয় লোকসকল। বনকৰ্মী গুলিত আহত হৈছে এগৰাকী দুবছৰীয়া শিশু আৰু লগতে শিশুগৰাকীৰ মাতৃ মালবিকা দৈমাৰীও গুলিত আহত হৈছে। বনকৰ্মীৰ গুলিত এনেদৰে আহত হৈ পৰাক লৈ এতিয়া ঘটনাস্থলীত উত্তেজনা সৃষ্টি হৈছে। দৈমাৰীক ইতিমধ্যে মালবিকা দৈমাৰীক জি এম চি এইচলৈ প্ৰেৰণ কৰা হৈছে। বকুৰ চেখাদাৰীত সংঘটিত হৈছে এই ভয়ংকৰ ঘটনাটো। এগৰাকী দুবছৰীয়া শিশুৰ সৈতে মাতৃ আহত হৈছে বনকৰ্মী গুলিত। ইতিমধ্যে মাতৃগৰাকীক জি এম চি এইচলৈ প্ৰেৰণ কৰা হৈছে আৰু শিশুগৰাকীও আহত হৈছে আৰু ঘটনাক লৈ উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে বকুৰ চেখাদাৰী অঞ্চলত। এই বিষয়ে আমি কথা পাতিম আমাৰ সাংবাদিক আবুল কালামৰ সৈতে। আবুল, আপোনাৰ ওচৰৰ পৰা আহিছোঁ আৰু আপোনাৰ পৰা সবিশেষ ঘটনাটোৰ বিষয়ে জানিব বিচাৰিম। প্ৰকৃততে কি হৈছিল আৰু কেতিয়া সংঘটিত হৈছিল এই ঘটনাটো? হয়, আজি আবেলি বনকৰ্মীয়ে হাতী খেদিবলৈ যেতিয়া কুঞ্জলৈ গুলীচালনা কৰিছিলে, ঠিক সেই সময়তে মানে মাতৃগৰাকী আৰু শিশুগৰাকী মানে গুলীবিদ্ধ আছিলে। ইতিমধ্যে শিশুগৰাকী মানে কন্যা শিশুগৰাকী দুবছৰীয়া মানে তেখেতক ডিঙিত আঘাত গুলি লাগিছিলে, গুলীঘাত মৃত্যু হৈছিলে আৰু মাতৃগৰাকী ইতিমধ্যে জি এম চিলৈ প্ৰেৰণ কৰিছে। সংকটজনক অৱস্থাত আছে বৰ্তমান, মাতৃগৰাকী সংকটজনক অৱস্থাত আছে। যিগৰাকী দুবছৰীয়া শিশু তেওঁ বৰ্তমান কেনেকুৱা, তেওঁ ক'ত আছে? তেওঁ ইতিমধ্যে মানে নিহত হৈছে, ঘটনাস্থলীত তাৰমানে ঠিক আছে, নিহত হৈছে ইতিমধ্যে শিশুগৰাকী। আচ্ছা, কৰুণ ঘটনা সংঘটিত হৈছে, মাতৃগৰাকীৰ অৱস্থা সংকটজনক, জি এম চিলৈ প্ৰেৰণ কৰা হৈছে, এতিয়া তেওঁৰ অৱস্থা কেনেকুৱা? বৰ্তমান সংকটজনক অৱস্থা আছে, বৰ্তমান চিকিৎসা চলি আছে বুলি পৰিয়ালৰ সৈতে জানিব পৰা গৈছে। হয়, কেতিয়া সংঘটিত হৈছিল এই ঘটনাটো? আজি আবেলি মানে বনকৰ্মীয়ে মানে হাতী খেদিবলৈ আহিছিলে, সেই সময়ত মানে হাতী খেদি থকা অৱস্থাত তাতে মানে কাম কৰি ঘৰলৈ উভতাৰ আছিলে কেইবাগৰাকী মহিলা আছিলে। তাতে মানে এইগৰাকী মহিলা হঠাৎ মানে গুলীবিদ্ধ হয় আৰু সেইগৰাকী তাৰপিছতে স্থানীয় ৰাইজে আৰু লগত থকা সহকৰ্মীসকলে লগে লগ মানে অৱগত ৰাইজক আৰু মানে তাৰপিছত উদ্ধাৰ কৰি বৰ্তমান জি এম চিলৈ প্ৰেৰণ কৰিছে মাতৃগৰাকীক। হয়, ধন্যবাদ জনাইছো আবুল। দেখা পালো ইহাৰ কি হল চানে মেকে, এবাৰ আৰু ইয়াকে উঠাম না তাকে উঠাম, মই গেলো চাবা আমাৰ এটা যাওঁ আছিল, সিয়ে লৈ পেলাই ইয়াক আহিল বাচ্চা তাক লৈ পেলাই। খবৰ আৰু আছে কিন্তু তাৰ আগতে লৈছোঁ পুনৰ এটা বিৰতি।